সকলোকে স্বাগতম জনাই আহিছোঁ আৰু আজি আমি যাবলৈ ওলাইছোঁ জামগুৰিত থকা কন্যাকালৈ আৰু কন্যাকা হৈছে অসমত মানে অসমৰ পতঞ্জলি বুলি ক'ব পাৰি আৰু এতিয়া তালৈ যাবলৈ ওলাই আহিছোঁ তো লগতে আজি বতৰটো খুবেই বেছি ধুনীয়া কৰিছে মানে একেবাৰে বৰষুণ দি বতৰটো সেমেকা কৰি পেলালে আৰু মানে এনেকুৱা বতৰত ওলাই গৈ মানে ভাল লাগে তো সেই ভিডিঅ'টো যেন লাগে শেষলৈকে চাই থাকে সেয়ে এতিয়া আমি তালৈকে যাবলৈ ওলাইছোঁ আৰু আজি মোৰ ড্ৰেছ এইটো আৰু সি এতিয়া ভাত চাত খাই মেলি লওঁ আমাৰ লগত যাব তাৱৈ আমৈহঁতো যাম যাব আৰু সেই ভিডিঅ'টো আপোনাক শেষলৈকেজন চাই থাকে আৰু এইফালে যে তাৱৈ আমৈহঁত আহি গ'ল এতিয়া বোলো যাওঁ আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভ আমাৰ মানে নটাতে আমি যোৱা কথা আছিলে অলপ দেৰি হৈ গ'ল এতিয়া দহটা বাজিছে আমাৰ ইয়াৰ পৰা বাৰটামানত আমি চাগে তাত পামগৈ আই হোপ পাব লাগে এতিয়া সেই এয়া মই এইফালে তাৱৈ আছে এয়া মোৰ মা পাপা আৰু এইফালে মই এতিয়া বলক বেছি দূৰ পোৱা নাই আমাৰ ঘৰৰ মানে অভাৰ ব্ৰীজটো পাইছোঁহি আৰু সেইখিনি এতিয়া দেখাই থাকিম তো ভিউটো এনেকৈ চাই থাকক আৰু আজি বতৰটো দেখি পেলাই মনটো ভাল লাগি গৈছিল কিন্তু এতিয়া লাহে লাহে বতৰটো মানে আকৌ ৰ'দটো আৰম্ভ হৈয়ে গ'ল আৰু এতিয়া সেই এয়া এতিয়া আমি পাইছোঁহি চাৰিআলি পাওঁ পাওঁ অৱস্থা হৈছে তো সেই অলপ দেখাই দিলোঁ আৰু এতিয়া সেই ভিডিঅ'টো আপোনালোকে শেষ হ'লে কেইজন চাই থাকে আৰু এতিয়া আমি কন্যাকা বহুমুখী কৃষি পামৰ মেইন গেটত সোমাইছোঁ ইয়াৰ পৰা সাত কিলোমিটাৰমান হ'ব মানে অলপ দূৰ আছে এতিয়া আমি মানে তাৰমানে গেটখনহে পাইছোঁ চ' এতিয়া বৌলক আমি গৈ থাকোঁ আৰু ৰাস্তাটো মানে এনেকৈ গৈ পেলাই মানে পোনে পোনে গৈ গৈ থাকিলে আমি কন্যাকা পাই যামগৈ আৰু এই কন্যাকাৰ বাটটো দেখা আৰু এই কন্যাকাৰ ৰাস্তাটো মানে যিটো ফালে আমি সোমাই আহিছোঁ এই ৰাস্তাৰ দুই পাশে ইমানেই কৃষ্ণচৰ ৰুইছে ন বহুত ধুনীয়া লাগিছে আৰু লগতে এইফালে কন্যাকাফালে গ'লে এই প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰি সেইটো কাৰণে আৰু খুবেই ভাল লাগে আৰু এতিয়া আমি কন্যাকা পাই গ'লহি মানে এখন কন্যাকাৰ মেইন গেট হয় আৰু এতিয়া আমি পাই গ'লহি অলপ আপোনাকক দেখাই দিলোঁ আৰু মই বহুত এক্সাইটেড হৈ আছোঁ কাৰণ মই ফাৰ্ষ্ট টাইম আহিছোঁ আৰু এতিয়া এইখিনি দেখাই যাওঁ আৰু কন্যাকাত বেলেগ একো টিকেট কৰিব নালাগে ইয়াৰ ভিতৰত সোমাবলৈ আপোনাৰ ফোন নম্বৰটো দিলেই হৈ যাব আৰু এতিয়া বৌলক আমি কন্যাকাৰ ভিতৰলৈ সোমাই আহিলোঁ এতিয়া আমি চাম আৰু ব'লক বলক সোমাই যাওঁ আৰু এতিয়া আমি ইয়াৰ কন্যাকাৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু ইয়াতে ইমান গছ গছনি আছে আৰু লগতে ইয়াতে কলগছো আছে দেই কলগছ মানে লাইন লাইনকৈ তামোল গছো আছে আৰু এটা প্ৰাকৃতিক সৌন্দৰ্য মই কৈছোঁৱেই নহয়তো এটা প্ৰাকৃতিক সৌন্দৰ্য হয় আৰু এই ৰাস্তাটোৱেই কিবা এটা ভাল লাগিছে আৰু আজি ইয়াত গাড়ী লৈ আহিবলৈও দিয়ে মানে ইয়াত গাড়ী সোমাবলৈ এলাউড আছে কাৰণ মানে এই দেখিছেই নহয় ৰ'দটো কিমান হয় এপাক আমি এতিয়া কন্যাকাখনে এখন বৃহৎ এলেকা হয় আমি এতিয়া পূৰা কন্যাকাখন ঘূৰি আছোঁ আৰু সেইখিনি মই আপোনালোকক চব শ্বেয়াৰ কৰি যাবলৈ বিচাৰিছোঁ তো আপোনালোকে যেন ভিডিঅ'টো উপভোগ কৰক তেনেকুৱাত এয়া দেখিলো যে বহুতো কটেজ আছে আৰু এই কটেজবিলাকত মানুহ থাকিবলৈ বনোৱা আছে বাঁহ খেৰে আৰু বহুত ধুনীয়া লাগিলে দেখি পেলাই এতিয়া বাকীখিনিও আমি চাওঁগৈ তবলৈক আৰু এই কন্যাকাতে এ পুখুৰী আছে ইয়াতে মাছ আছে আর এই মাছবিলাকক দানা দিয়া হয় আপনার ট্ৰেক্টৰ আনি আনি তাত আর দিয়ে আৰু এইফালে আহিছে গৰু যিহেতুকে কন্যাকাত গাখীৰ উৎপাদন করা হয় আর পৰা বিভিন্ন বস্তু বনোৱা হয় সেই কারণে গৰু লাগিবই এয়া গৰু আছে এই ই মানে বিভিন্ন প্ৰজাতিৰ আছে আৰু ইয়াৰ গুজৰাটৰ পৰাও অনা হৈছে আৰু বহুত বেছিকৈ গৰু আছে আৰু ইয়াৰ ইয়াত গৰুবিলাকক গা ধোৱাও হৈছে দেই আৰু খুবেই দেখি আৰু মানে গোটেই গৰুখিনি মানে একেলগে নাই মানে চব বেলেগ বেলেগ জেগাত আছে মানে আৰু এয়া গৰুখিনি এয়া গুজৰা আৰু ইয়াত কইনাকে নামঘৰ আছে সেয়া আপোনালোকক দেখাম বাৰু আৰু ইয়াতো কটেজেই আছে নেকি ইয়াত থাকিবলৈ ব্যৱস্থা কৰা হৈছে চাগে আৰু এতিয়া বোলক আমি বাকীখিনিও চাওঁ আৰু প্ৰথমে ৰ'ব ৰ'ব নামঘৰটো দেখাই লওঁ ন তো বোলক আৰু আমি ইয়াৰ নামঘৰৰ ভিতৰত আহিলোঁ আপোনালোকক নামঘৰভাগ দেখালোঁ খুবেই ডাঙৰ হয় আৰু বহুত ধুনীয়া হয় আৰু এতিয়া বোলো আপুনি আমি নামঘৰভাগ দেখাই লওঁ আৰু এতিয়া আমি আহি গ'লোঁ কন্যাকা পাৰ্কলৈ আৰু ইয়াতে এখন পাৰ্ক আছে মানে কন্যাকাৰ ভিতৰতে আছে দেই এই পাৰ্কখন আৰু এই পাৰ্কৰ ভিতৰতে আহিলোঁ আৰু এই বতৰটো বতৰটো বুলি যে কৈ আছিলোঁ সেই বতৰটো এতিয়া বহুত পৰিমাণে বেলেগ মানে দেখিছেই নহয় ৰ'দটো আৰম্ভ হ'লেই মানে আজি পাৰ্কত যে ভালকৈ থকা ফটো উঠা হ'ব মোৰ নালাগে দেই এতিয়া ব'লকচোন যাওঁ পাৰ্কখন চাওঁগৈ আৰু মানে এতিয়া পাৰ্কখন চাওঁগৈ নহয় দেই এতিয়া আমি বহিমহে পাৰ্কত মানে পিছত কি হয় দেখা যাব কিন্তু ফাৰ্ষ্টতে আমি এতিয়া বহোঁগৈ কাৰণ ইমানেই ৰ'দ নহয় আজি মানে বহুত বেছি ৰ'দ আৰু মানুহ আজি বহুত ঢেৰ হৈছে মানুহ আমি বহুত মানুহক দেখিছোঁ আজি আৰু বহুত দূৰৰ পৰা আহিছে মানুহবোৰ আৰু এইফালে এই মধুৰিআমবিলাকো লাগি আছে আমাৰ এই এই ফেঞ্চিংটো বাহিৰত লাগি আছে দেই তাৰপিছতে এতিয়া আমি গোটেইখিনি বহিছোঁ দেখা যাব তেতিয়া ফাৰ্ষ্ট আমি পাৰ্কলৈ আহিছোঁ দেখাই যাম you <laughs> আৰু এতিয়া আমি আহিলোঁ কন্যাকা ৰেষ্টুৰেণ্টলৈ এই ভিডিঅ'টোতে আগত দেখিলে এই ভিডিঅ'টো অকণমান মিষ্টেকৰ কাৰণে হ'ল আৰু এইফালে মানে আমি শ্বপিংটো পিছত কৰোঁ হা তো এতিয়া আমি আহিছোঁ কন্যাকা ৰেষ্টুৰেণ্টলৈ বহুতখিনিলৈ ঘূৰিলোঁ এতিয়া আহিছোঁ কন্যাকা ৰেষ্টুৰেণ্টলৈ